নমস্কার, মই ডক্টৰ প্ৰস্মিতা তালুকদাৰ, ডেণ্টেল চাৰ্জন, তিহু একাডেমীত কাম কৰোঁ। মই আজি এটা খুব সৰু বিষয় লৈ আপোনালোকৰ মাজত আহিছোঁ। সেই বিষয়টো হৈছে হেলিটোসিছ। হেলিটোসিছটো হৈছে মুখৰ পৰা বেয়া গোন্ধ ওলোৱা, যিটোৰ কাৰণে প্ৰায়ে আমি সমস্যাৰ সন্মুখীন হওঁ। প্ৰায়ে আমি লাজ ক'বলগীয়া হয় য'তে ত'তে মুখৰ বেয়া গোন্ধটোৰ কাৰণে। কিন্তু এই কাৰণটো হয় কিয় আছে, আমি সেইটোত গুৰুত্ব দিয়া উচিত। হেলিটোসিছটো এনেইটো নহয় ন, ত' মেইন কাৰণটো হৈছে হেলিটোসিছৰ ড্ৰাই মাউথ, য'ত আমাৰ মুখৰ যিটো চেলাইভা থাকে সেইটো কমি যায়। চেলাইভাটো কমি যোৱাৰ কাৰণে মুখখন ড্ৰাই হৈ যায়, যাৰ কাৰণে দাঁতত খাদ্য বস্তুবোৰ জমা হয় আৰু তাৰ পৰা মুখত বেয়া গোন্ধৰ সৃষ্টি হয়। আন এটা কাৰণ হৈছে মুখত যিটো দাঁতৰ আলু থাকে, আলুবোৰৰ সমস্যা হ'লেও দাঁতৰ মুখৰ পৰা বেয়া গোন্ধ ওলায়। আলুৰ সমস্যা হ'লে দাঁতত শিলগুৰি বান্ধে আৰু কেতিয়াবা আলুৰ পৰা তেজ ওলোৱাও দেখা যায়। আন কাৰণো আছে মুখৰ বেয়া গোন্ধৰ কাৰণে, সেইটো এটা কথাই আছে নহয়, মুখখন হৈছে শৰীৰৰ দাপোন স্বৰূপ। যদি আপোনাৰ পেটৰ সমস্যা আছে, ডিঙি নাক এইবিলাকৰ ইনফেকশ্যন আছে, তেতিয়া মুখৰ পৰা বেয়া গোন্ধ ওলাব পাৰে। নাইবা কিছুমানৰ টনচিলত ষ্টোন হ'লেও মুখৰ বেয়া গোন্ধ ওলায়। লিভাৰ কিডনী বেমাৰৰ ক্ষেত্ৰতো মুখৰ বেয়া গোন্ধ ওলায়। আৰু এটা অটো ইমিউন ডিচৰ্ডাৰ আছে যিটোৰ নাম জগ্ৰেন চিণ্ড্ৰম, সেইটোৰ কাৰণে কেতিয়াবা মুখৰ পৰা বেয়া গোন্ধ ওলায়। গতিকে মুখৰ গোন্ধটো ওলাই কিহৰ কাৰণে আছে সেইটো আমি ভালকৈ চেকআপ কৰি সেইমতে ট্ৰিটমেণ্ট কৰিলে এইটো বেমাৰৰ পৰা আমি ৰেহাইও পাব পাৰোঁ আৰু কেতিয়াও ক'তো লজ্জাজনক পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া নহয়।